নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল টিপছ 2.0 MG ইউটিউব চেনেললৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই LIV-R ড্ৰপৰ বিষয়ে আলোচনা কৰিম। এই LIV-R ড্ৰপটো কি কামত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কম্পজিশ্যন আছে, কোনটো কোম্পানীয়ে মেনুফেকচাৰ কৰিছে, আৰু এই ড্ৰপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ শিশুৰ কিবা ছাইড ইফেক্ট হ'ব নেকি আদিৰ বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, LIV-R ড্ৰপটো মেনুফেকচাৰ কৰিছে ৰিচাৰ ফাৰ্মাচিউটিকেল প্ৰাইভেট লিমিটেড, আৰু এই ড্ৰপটো 30 ml পেক হয়। ইয়াৰ মূল্য হ'ল 53 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব। আৰু এই ড্ৰপত থকা কণ্টেণ্টসমূহ হ'ল ইয়াতে চিপ্ৰহেপ্টাডাইন হাইড্ৰক্লৰাইড আছে 15 mg আৰু ট্ৰাইকলিন চাইট্ৰেট আছে 55 mg। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধুসকল, LIV-R ড্ৰপটো শিশুৰ বাবে ব্যৱহাৰ কৰা হয় যিসকল শিশুৰ ওজন কম, টোপনি ভালদৰে নহয়, কোনো খাদ্য খাবলৈ দিলে খাদ্য নাখায়, এনেকুৱা কণ্ডিশ্যনত এই LIV-R ড্ৰপটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, যদি কোনো শিশুৰ লিভাৰৰ সমস্যা হয়, ভোক কমকৈ লাগে, জণ্ডিছ হয়, এনেকুৱা ক্ষেত্ৰতো এই LIV-R ড্ৰপটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, এই LIV-R ড্ৰপটো খালে শিশুৰ ভোক বঢ়ায়, লগতে হজম শক্তি ভালদৰে হয়। বন্ধুসকল, শিশুৰ শৰীৰ সুস্থ আৰু শক্তিশালী কৰাৰ বাবে এই ড্ৰপটোৱে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। যিসকল শিশুৰ ওজন কম, একেবাৰে ক্ষীণ, এনেকুৱা কণ্ডিশ্যনত এই LIV-R ড্ৰপটো ব্যৱহাৰ কৰিলে 100% ঠিক হৈ যাব। বন্ধুসকল, এই ভিডিঅ'টো অকল জাননী বা জ্ঞান অৰ্জনৰ বাবে বনোৱা হৈছে। কোনো যাতে নিজাকেই বা নিজামূলীয়াকৈ এই ড্ৰপটো ব্যৱহাৰ নকৰে। ব্যৱহাৰ কৰাৰ আগতে সদায় ডক্তৰৰ পৰামৰ্শ লৈহে আপোনালোকে ব্যৱহাৰ কৰাব। বন্ধুসকল, 1 পৰা 3 বছৰ শিশুৰ বাবে এই ড্ৰপটো আপোনালোকে 1.5 ml কৈ অথবা 1.5 ml পৰা 2.5 ml কৈ দিনত 2 বাৰ ব্যৱহাৰ কৰাব, অথবা ডক্তৰৰ পৰামৰ্শ লৈহে আপোনালোকে ব্যৱহাৰ কৰাব। বন্ধুসকল, এই ড্ৰপটো শিশুৰ ওজন বয়স অনুযায়ী ব্যৱহাৰ কৰা হয়, সেইবাবে আপোনালোকে ডক্তৰৰ পৰামৰ্শ লৈহে ব্যৱহাৰ কৰিব। বন্ধুসকল, ইয়াত থকা চিপ্ৰহেপ্টাডাইনে শিশুৰ ৰুচি বঢ়ায় আৰু শিশুৰ নিদ্ৰা কম হ'লে টোপনি ঠিকমতে হোৱাত সহায় কৰে। বন্ধুসকল, শিশুৰ শৰীৰ সুস্থ আৰু সবল কৰি তোলাৰ বাবে এই চিৰাপে 100% কাম কৰে। বন্ধুসকল, ইয়াত থকা ট্ৰাইকলিন চাইট্ৰেটে লিভাৰৰ সমস্যা দূৰ কৰে আৰু পাচন শক্তি বঢ়োৱাত সহায় কৰে। বন্ধুসকল, এই LIV-R ড্ৰপটোৰ ৰিজাল্ট অতিকৈ বেছি। আপোনাৰ শিশুৰ জণ্ডিছ হওক, লিভাৰৰ সমস্যা হওক, ভোক নলগা সমস্যা হওক, তেন্তে আপোনালোকে এই ড্ৰপটো ব্যৱহাৰ কৰিব পাৰে। বন্ধুসকল, এই ড্ৰপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ শিশুৰ ছাইড ইফেক্টে দেখা দিব পাৰে, যেনেকৈ আপোনাৰ ডায়েৰিয়া হোৱা, বমিৰ ভাৱ হোৱা, টোপনি বেছি হোৱা, শকত হোৱা, এনেকুৱা ধৰণৰ সমস্যা দেখা দিব পাৰে। বন্ধুসকল, এইবোৰ হ'ল সাধাৰণ ছাইড ইফেক্ট। ইয়াৰ উপৰি যদি কোনো ধৰণৰ ছাইড ইফেক্টে দেখা দিয়ে, তেন্তে আপোনালোকে এই LIV-R ড্ৰপটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্তৰৰ পৰামৰ্শ ল'ব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব, আৰু এই LIV-R ড্ৰপটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।